ৰঙালাও খেতি কেনেকে কৰে চাওঁ আহক। গতিকে এই মাটিখিনি কি কৈছিলে? এই মাটিখিনি যোৱা বছৰ মই ৰঙালাও খেতি কৰিছিলোঁ। ইয়াৰ আগত বৰ্তমান ইয়াৰ আগত মই ধান খেতি কৰিছিলোঁ। প্ৰথমতে জিকা ভুল কৰিছিলোঁ। জিকা ভুল বৰষুণৰ অসুবিধাত মানে জিকা ভুলবোৰ অলপ হেৰি হৈ গ'ল, প্ৰায় লাভ কৰিব নোৱাৰিলোঁ। তাৰপিছত মই ধান খেতি লগালোঁ। ধান খেতি লগাৰ পিছত আকৌ মই চিন্তা কৰিলোঁ ৰঙালাও খেতি কৰাটো খুবেই ভাল কথা, এনেই মাটিটো পৰি থকাতকৈ। আচ্ছা, এই যে এই ৰছীডাল যে দি লৈছা, এইটো কিয় দি লৈছা বাৰু? ৰছীডাল ৰছীডাল দিলে লাইনটো ক্লিয়াৰ হয়, চিধা ষ্টেপ ষ্টেপ হৈ যায়, চিধা হৈ যায়, ক্লিয়াৰ হৈ যায়। তাত মানে টেয়া বেকা নাই। এইটো মাটিটো এইটো কি কৰি লৈছা? এইটো আপোনাৰ মাটিটো প্ৰথমতে হাল বাই সাৰ সোমাই ল'লোঁ। এতিয়া বৰ্তমান মাটিটো অলপ মিলাইছোঁ দিয়া গুটিটো দিয়াৰ আগত। বস্তুটো ফিনিচিংটো ভাল, গুটিটো এইটো ৰোৱা হৈছে নে ইয়াত? নাই নাই, এইটো মই মিলাই লৈছোঁ, মিলাই লৈছোঁ, বৰ্তমান দিম আৰু। ইয়াত দেখিছেনে মই লগাই দিছোঁ, এইটো গুটিটো যিটো আপোনাৰ মুখখন যে মুখখন এই তললৈকে সোমাই দিব লাগে, তললৈ সোমাই দিয়া, সোমাই দি অলপ মাটি ঢাকি দিলোঁ। বাছ ইয়াৰ আপোনাৰ এসপ্তাহ এসপ্তাহ দহদিনৰ ভিতৰত গুটি গাজলি আহি যাব, গাজলি আহি যাব। এইটো যে ডেনটো বনাইছা, হয় এইটো কিহৰ ডেন? এইটো ড্ৰেইন মানে ড্ৰেইন তেনেকৈ বনোৱা নাই, এইটো ড্ৰেইনে হ'ব। বাছ মাটিটো মাজত মানে আলি এটা দি লৈছোঁ, আলি দি লৈছোঁ। পানী যোগাযোগ কিবা? পানী যোগাযোগ সেই মটৰ আছে এই ওচৰত, এইটো মটৰ আছে, তাৰ পৰা পানী মানে কেপাচিটি হৈ থাকিব। এইটো মটৰটো ইয়াৰ পৰা, হয় ইয়াৰ পৰা, হয়। এওঁ নামটো ক'ব? হয়, মোৰ নাম প্ৰসন্ন গোমানাথ, মোৰ ঘৰ গুচুৱাবুৰি, মৰিগাঁও ডিষ্ট্ৰিক্ট হয়। মই বৰ্তমান ৰঙালাও খেতি কৰিছোঁ, যোৱা বছৰ কৰিছিলোঁ, লকডাউনত অলপ অসুবিধা পালোঁ, তেওঁ তেনেকৈ মোৰ খেতিখিনি বিকা গ'ল, বিকিলোঁ। বৰ্তমান এবাৰ আকৌ আশা কৰিছোঁ, বৰ্তমান মই গুটি লগাইছোঁ, দুবিঘা কৰিব ওলাইছোঁ, বৰ্তমান এবিঘাত মই বৰ্তমান লাগি আছোঁ। দুবিঘা কৰিবা নেকি? হয় হয়। আচ্ছা, এইটো বিঘাত কিমানমানকৈ আনিছা? বিঘাত আপোনাৰ গুটি এনে দুই টেমা লাগে, অফিচৰ যোগাৰটো তিনি টেমাই লাগে, মই এতিয়া দুই টেমা দিছোঁ। এইটো আপোনাৰ ফিট বাই ফিট পাঁচ ফুটৰ মূৰে মূৰে দিছোঁ। এইটো কি হয়? এইটো হয় আপোনাৰ ৰঙালাও গুটি, ৰঙালাও গুটি, হয়। এইটো আপোনাৰ অৰ্জুন, অৰ্জুন বুলি কয়, অৰ্জুন। আপোনাৰ লাভৱানটো অলপ বেছি হয়, বেলেগ গুটি থাকিব, উন্নত গুটি। এবাৰ প্ৰসন্ননাথ, আমি তোমাৰ আগ্ৰহতাৰ যিখিনি দৃঢ়তাৰ দেখিছোঁ, ভূত ভৱিষ্যত তোমাৰ সুমংগল কামনা কৰিছোঁ।